नमस्कार आपुनी चाय आछे लाइव आवर मैं जयंत माधव गोस्वामी प्रधानमंत्री नरेन्द्र मोदी एक्सक्लूसिव साक्षात्कार न्यूज 18 ग्रुप एडिटर इन चीफ राहुल जोशीर सहित साक्षात्कार प्रधानमंत्री नरेन्द्र मोदी साक्षात्कार प्रधानमंत्री नरेन्द्र मोदी प्रकाश कर बहु गुरुत्वपूर्ण तथ्य विभिन्न विषय मोदी मुकलिक व्यक्त कर निजर मत नीति दीर्घ साक्षात्कार कांग्रेस निर्वाचन इश्तहारक कठोर समालोचना मोदी कांग्रेस निर्वाचन इश्तहारत आछे मुस्लिम लीगर चाप साक्षात्कार एक गुरुतर अभियोग उत्थापन प्रधानमंत्री नरेन्द्र मोदी साक्षात्कार कांग्रेस निर्वाचन इश्तहारक ली कले प्रधानमंत्री मोदी आगे विशेष प्रतिवेदन आपने जो है राजस्थान में एक रैली में एक कांग्रेस पर कांग्रेस के मैनिफेस्टो पर एक डायरेक्ट अटैक किया आपने ये तक कहा कि इनका एक स्कीम है जिससे कि ये वेल्थ डिस्ट्रीब्यूट करना चाहते हैं ये पता लगाना चाहते हैं किसके पास कितनी जमा पूंजी है किसके पास कितना पैसा है किसके पास कितना सोना है सिल्वर है चांदी है और उसको वो मुसलमानों में और घुसपैठियों में बांट देना चाहते हैं क्या ये थ्रेट इतना रियल है क्या आपको ऐसा दिखता है कांग्रेस का जहाँ तक मैनिफेस्टो है कोई मुझे बताए क्या चुनाव के अंदर पॉलिटिकल पार्टियों के मैनिफेस्टो ये कोई शोपीस के लिए होते हैं क्या सचमुच में तो मीडिया का काम है कि हर एक पॉलिटिकल पार्टी के मैनिफेस्टो की बारीकी से जांच पड़ताल करें मैं इंतजार कर रहा था कि मीडिया करें पहले दिन मैंने एक कमेंट तो कर दिया था जी। मैं कोई आज कर नहीं रहा जी। कि भाई मुझे मैनिफेस्टो देख करके लगता है कि इस पर पूरी तरह मुस्लिम लीग की छाप है तो मुझे लगा कि मीडिया चौंक जाएगा जो एनालिसिस करने वाले चौंक जाएंगे लेकिन पता नहीं अब उनकी व्यस्तता कुछ और है मैनिफेस्टो में उनकी तरफ से जो परोसा गया उतने ही गुड़ी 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 उछालते रहे फिर मुझे लगता भी ये तो इकोसिस्टम का बड़ा मिली भगत लगता है अब मुझे सच्चाई लेकर जाना पड़ेगा मैंने काफी 10 दिन इंतजार किया कि देश इस मैनिफेस्टो में जो बुराइयां हैं उसको कोई न कोई क्योंकि निष्पक्ष तरीके से आता है तो अच्छा है आखिरकार मुझे मजबूरन ये सच्चाइयां लेकर के आनी पड़ी आप देखिए साहब अब उनके एक महाशय ने अमेरिका में इंटरव्यू दे दिया जी इनहेरिटेंस टैक्स तो इनहेरिटेंस टैक्स की बात ले आए 55% टैक्स आपकी प्रॉपर्टी अब मैं विकास और विरासत की बात कर रहा हूं ये विरासत को लूटने की बात करते हैं तो मैं और वेल्थ रिडिस्ट्रीब्यूशन की बात करते हैं और उनके आज तक का इतिहास है वो करेंगे क्या तो फिर मेरी जिम्मेवारी इट्स मेरी रिस्पॉन्सिबिलिटी है कि मैं देशवासियों को बताऊं कि भाई ये इस दिशा में ले जा रहे हैं अब आप तय कीजिए जाना ना जाना जनता जनार्दन का हक है लेकिन मेरा दायित्व बनता है कि तथ्य व आधार पर तर्क के आधार पर उनकी हकीकतों के आधार पर मुझे बताना चाहिए वो मैं बता रहा हूँ 2006 का एक वीडियो जो वायरल हो रहा है जिसमें मनमोहन सिंह जी ने कहा है कि गरीब मुसलमानों का पहला अधिकार रिसोर्सेज पर है ये उन्होंने साफ कहा है आपने उसको मैनिफेस्टो में भी ये बात पॉइंट आउट की है कि ओबीसी रिजर्वेशन का जो है पार्ट लेकर वो मुसलमानों को दे देना चाहेंगे और 2004 से 2014 के बीच में उन्होंने 4-5 बार ऐसा करने की कोशिश की भी है अरे भाई ये तो बड़ा इंटरेस्टिंग सवाल आपने पूछा है जरा मेरा जवाब लंबा हो जाएगा लेकिन देश के लिए मुझे बताना पड़ेगा बताइए आप कांग्रेस का इतिहास देख लीजिए 90 के दशक से ये मांग उठी है देश में समाज का एक बहुत बड़ा तबका है जिसको लगता था कि हमारे लिए कुछ होना चाहिए उसके लिए आंदोलन हुए हैं 90 से पहले कांग्रेस ने पूरी तरह इस बात को खारिज कर दिया उसका विरोध किया उसको दबाने की कोशिश की है यानी 90 के पहले का उनका दशक है फिर उनको जितनी भी कमीशन बने जितनी कमेटियां बनाई उसके भी रिपोर्ट्स ओबीसी के विचार के पक्ष में आने लगे अब उनके सिफारिशों को भी वो नकारते रहे रिजेक्ट करते रहे दबाते रहे 90 के दशक में उनको लगा कि भाई अब इसको जरा उनकी वोट बैंक की राजनीति के अनुसार उसको टन दिया जाए उन्होंने पहला पाप किया
90s के दशक में कर्नाटका में उन्होंने धर्म के आधार पर, आपको याद होगा, कर्नाटका में उन्होंने धर्म के आधार पर मुसलमानों को ओबीसी घोषित कर दिया, यानी देश के ओबीसी को नकारना, उस विचार को दबाना, उस विचार को रिजेक्ट करना, लेकिन राजनीति खातर मुसलमानों को ओबीसी घोषित कर देना। केंद्र से कांग्रेस गई, 2004 तक ये प्लान ठप रहा, उनका इरादा पक्का नहीं हुआ। 2004 में वो फिर आए तो आते ही आंध्र में मुस्लिम को ओबीसी कोटा ये देना तय कर लिया, मामला कोर्ट में जाके उलझ गया। अब ओबीसी के 27% जो आरक्षण मिला हुआ है, भारत की संसद ने दिया है, संविधान के मूलभूत भावना के प्रकाश में दिया है, 27% शहद लगाने की उन्होंने तैयारी कर दी, डाका डालने की कोशिश की। 2006 में नेशनल डेवलपमेंट काउंसिल की मीटिंग हुई थी एनडीसी की, मनमोहन जी के बयान पर बहुत बड़ा हंगामा हो गया, 2 साल कांग्रेस पूरी चुप रही, 2009 के घोषणा पत्र में फिर से इसका जिक्र किया, 2011 में कैबिनेट नोट है इसका, 2011 के कैबिनेट नोट में ओबीसी के 27% हिस्सा डाका डाल करके उसमें से मुसलमानों को दे देना उन्होंने तय किया जी। 2012 यूपी चुनाव में भी उन्होंने इसकी एक असफल कोशिश की, फायदा नहीं हुआ। 2012 आंध्र हाईकोर्ट ने इसको रिजेक्ट कर दिया, रद्द कर दिया, कानूनी जजमेंट आ गया, एससी में गए, सुप्रीम कोर्ट में गए, वहां भी उनको कोई रिलीफ नहीं मिला। 2014 के घोषणा पत्र में भी धर्म के आधार पर आरक्षण की बात कही है, जबकि हिंदुस्तान का संविधान जब बना तब तो कोई आरएसएस वाले बीजेपी वाले संविधान सभा में नहीं थे, बाबा साहब अम्बेडकर जैसे लोग बैठे थे, पंडित नेहरू जैसे बैठे थे, सरदार वल्लभ भाई बैठे थे, देश के कई महापुरुष बैठे थे, उन सब ने लंबे चिंतन के बाद तय किया था कि भारत जैसे देश में धर्म के आधार पर आरक्षण नहीं दिया जा सकता। 2024 के चुनाव में आप देख रहे हैं उनका मैनिफेस्टो, और मैंने कहा इस पर पूरी तरह मुस्लिम लीग की छाप है, यानी मुस्लिम लीग ही नीतियां उन्होंने अपना शुरू किया। अब ये जो उन्होंने स्थितियां बनाई हैं, मुझे बताइए कि देश के लोगों को ये जिस प्रकार से संविधान की धज्जियां उड़ा रहे हैं, जिस प्रकार से लोग बाबा साहब आम्बेडकर को अपमानित करते हैं, एससी एसटी के आरक्षण पर भी खतरा तलवार लटका देते हैं, ओबीसी का तो जीना मुश्किल कर देंगे, क्या मुझे देश की जनता को प्रशिक्षित करना चाहिए कि नहीं करना चाहिए? मैं सभी जो भी विद्वान लोग हैं, जो कलम के धनी हैं, जो निष्पक्ष हैं, उनका ये दायित्व बनता है कि ऐसे समय देश को वो एजुकेट करें, सही चीजें बताएं। आज गुवाहाटी रे आइबो केंद्रीय गृहमंत्री अमित शाह। আজি মহানগরীত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর মেগা রোড শো। গুয়াহাটী লোকসভা সমষ্টির বিজেপির প্রার্থী বিজুলি কলিতা মেধির হয়ে নির্বাচনী প্রচার চলাব কেন্দ্রীয় গৃহমন্ত্রীগিয়ে। সাইকেল ফ্যাক্টরীর পর লাল গণেশলৈ রোড শোত অংশগ্রহণ করে প্রচার চলাব অমিত শাহে। নির্বাচনী প্রচারের আজি বিয়লি 3:30 বজাত গুয়াহাটীত উপস্থিত হব গৃহমন্ত্রী অমিত শাহ। বর্জার বিমানবন্দরের অমিত শাহ পোনে পোনে যাব আমিনগাঁও গেস্ট হাউসলৈ। 4:45 বজাত গেস্ট হাউসের পর সাইকেল ফ্যাক্টরীলৈ। সন্ধিয়া 5 বজাত সাইকেল ফ্যাক্টরীর পর লাল গণেশলৈ রোড শোত ভাগ লব কেন্দ্রীয় গৃহমন্ত্রীগিয়ে। রোড শোর মাজতে 10খন অস্থায়ী মঞ্চত বিভিন্ন বাড়ি রহনীয়া নৃত্য গীতে বিভিন্ন শিল্পীর দলে আদরণি জানাব অমিত শাহক।
সন্ধিয়া ছয় বজাত ৰোড শ্ব সামৰি আজি নিশাটো গুৱাহাটীতে কটাব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। ইপিনে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্বক লৈ মহানগৰীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। মহানগৰীত জাৰি কৰিছে নতুন পথ নিৰ্দেশনা আৰু এই মুহূৰ্তৰ পথ নিৰ্দেশনা আমি দেখুৱাইছো আপোনাক। আজি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ থাকিব সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল। ডি জি এম জি আৰ কে চি ৰোডত বন্ধ থাকিব মালবাহী বাহনৰ চলাচল। সামগ্রী কঢ়িওৱা বাহনৰ চলাচল বন্ধ ৰখা হৈছে বি কে কাকতি ৰোডতো। আটাইকেইটা পথত ধীৰ গতিৰ বাহনতো চলাচলত নিষেধাজ্ঞা জাৰি। দিনৰ 12 বজাৰ পৰা নিশা 9 বজালৈ বাহাল থাকিব এই নিৰ্দেশনা। আমি দৰ্শকসকলক জ্ঞাতাৰ্থে পুনৰবাৰ জনাইছো কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ গুৱাহাটী আগমনক কেন্দ্ৰ কৰি কিছু নতুন পথ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই পথ নিৰ্দেশনা অনুসৰি গৃহমন্ত্ৰীগৰাকীৰ ৰোডশ্বৰ বাবে এই পথ নিৰ্দেশনা অনুসৰি আজি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ থাকিব সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল। ডি জি এম জি আৰ কে চি ৰোডত বন্ধ থাকিব মালবাহী বাহনৰ চলাচল। সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল বন্ধ ৰখা হৈছে বি কে কাকতি ৰোডতো। আটাইকেইটা পথত ধীৰ গতিৰ বাহনতো চলাচলত নিষেধাজ্ঞা জাৰি। দিনৰ 12 বজাৰ পৰা নিশা 9 বজালৈ বাহাল থাকিব এই নিৰ্দেশনা। দ্বিতীয় পৰ্যায়ত যি আমাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাতে আমাৰ গুৱাহাটী লোকসভা সমষ্টিৰে পৰিছে আৰু আমাৰ গৃহমন্ত্ৰী তথা আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ অমিত শ্বাহ ডাঙৰীয়া তেখেতে গুৱাহাটীত এখন ৰোড শ্ব' কৰিব আমাৰ চাইকেল ফেক্টৰীৰ পৰা লালগুণেশ্বৰলৈকে প্ৰায় 2 কিলোমিটাৰতকৈ অধিক। তো নিশ্চয়কৈ ইয়াতে আমাৰ সকলো ৰাইজে তেখেতক আদৰণি জনাইছে। আমিও গুৱাহাটীবাসী ৰাইজৰ হৈ আমি তেখেতক আদৰণি জনাইছোঁ। তো নিশ্চয়কৈ তেখেতে গৃহমন্ত্ৰী হিচাপে আহি বহুখিনি কাম আমাৰ কৰিছে অসমত আৰু আগন্তুক দিনতো তেখেতে এনেধৰণৰ কাম কৰিব বুলি মই আশা কৰিছোঁ আৰু আজিৰে তেওঁ অসমলৈ আহিব তেখেতক আমি আদৰণি জনাইছোঁ। সতীৰ্থ সাংবাদিক বীৰেঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বীৰেঞ্চি, আজি বিয়লি 3:30 বজাত গৃহমন্ত্ৰী আহিব, বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব, প্ৰস্তুতি কেনেকুৱা গৃহমন্ত্ৰীক আদৰিবলৈ? নিশ্চয় জয়ন্ত, যে আজি যিহেতু দেশৰ গৃহমন্ত্ৰীগৰাকীয়ে গুৱাহাটী লোকসভা সমষ্টিৰ বিজুলী কলিতা মিহি হৈ যিহেতু ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব, বিয়লিৰ ভাগত যেতিয়া তেওঁ বৰজা বিমানবন্দৰত আহি উপস্থিত হ'ব, তাৰ পাছত পোনে পোনে তেওঁ আমিনগাঁও যি তাত তেওঁ জিৰণি ল'ব, তাত যি আৱৰ্ত ভৱন আছে, আৰু তাৰপাছত পোনে পোনে তেওঁ আচলতে গাড়ীৰে এই যি চাইকেল ফেক্টৰীৰ পৰা লালগণেশ্বৰলৈকে ৰোড শ্ব' আছে তাত তেওঁ আহি অংশগ্ৰহণ কৰিব আৰু তাৰ বাবে আচলতে এই প্ৰস্তুতি ইয়াত সম্পূৰ্ণ কৰি তুলিছে প্ৰশাসনে। আৰু সমান্তৰালভাৱে আজি প্ৰায় দিনৰ 12 বজাৰ লগে লগে এই পথছোৱাত লালগণেশ্বৰৰ পৰা চাইকেল ফেক্টৰী যি প্ৰায় 2.5 কিলোমিটাৰ পথ, এই পথছোৱাত আচলতে সকলো ধৰণৰ যান বাহন আচলতে চলাচল বন্ধ কৰি দিব আৰু তাৰ বাবে বিকল্প যিসমূহ পথ আছে সেই পথসমূহৰ যি নিৰ্দেশনা ইতিমধ্যে যান বাহন আৰক্ষীয়ে দিছে সেয়া ইতিমধ্যে আমাৰ দৰ্শকসকলক জনাইছোঁ। সেই বিকল্প পথেৰে যিসকল লোক আছে বাহন লৈ আহে সেইসকল লোকে আচলতে অহা যোৱা কৰিব পাৰিব। সমান্তৰালভাৱে যিসমূহ গধুৰ যান বাহন সেইসমূহ আচলতে সম্পূৰ্ণৰূপে ৰাষ্ট্ৰীয় ঘাইপথতে হওক বা এই চিটিৰ ভিতৰত হওক সেইখিনি চলাচলত যথেষ্ট নিষেধাজ্ঞা দিয়া হৈছে আৰু দেখা পোৱা গৈছে যে কোনো লোকৰ যাতে অসুবিধাৰ সৃষ্টি নহয় তাৰ বাবে বিকল্প পথসমূহ যিহেতু দিয়া হৈছে। আৰু দেখা পোৱা গৈছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন 7 মে'ত যিহেতু হ'ব, গতিকে গুৱাহাটী লোকসভা সমষ্টি যিহেতু গুৱাহাটীৰ দখলত থকা এটা সমষ্টি, গতিকে এই সমষ্টিটোত যাতে কোনো কাৰণত বিৰোধীয়ে যাতে কাহিনিব নোৱাৰে তাৰ বাবে আচলতে আজি গৃহমন্ত্ৰীগৰাকীয়ে ইয়াত এটা ৰোড শ্ব' দখল কৰিব। হাজাৰ হাজাৰ লোক ইয়াত যিহেতু উপস্থিত হ'ব, সেই লোকসকলক যাতে অসমৰ কলা কৃষ্টি সংস্কৃতি দেখাব পাৰে গৃহমন্ত্ৰীগৰাকী, তাৰ বাবে এই ধৰণৰ আচলতে মঞ্চ সজা হৈছে। এই মঞ্চসমূহতে বিহু নৃত্য থাকিব, তিৱা নৃত্য থাকিব, বড়ো থাকিব, সকলো ফল আচলতে লাইটৰ ব্যৱস্থা কৰা হৈছে যাতে এই সমগ্ৰ পথছোৱাত এক ৰঙীন পৰিৱেশ কৰিব পাৰে। গৃহমন্ত্ৰীগৰাকীয়ে যিহেতু পথছোৱাত সকলো ৰাইজৰ লগত মত বিনিময় কৰিব, তেওঁ সকলোৰে অভিবাদন গ্ৰহণ কৰিব, গতিকে এই সকলোখিনি প্ৰচেষ্টা যিহেতু জিলা প্ৰশাসনে ইয়াত যিহেতু কৰিছে যে বেৰিকেড বান্ধি দিয়া আছে যাতে কোনো লোকে গৃহমন্ত্ৰীগৰাকীয়ে ৰোড শ্ব' কৰি থকা অৱস্থাত যাতে অসুবিধাৰ সৃষ্টি কৰিব নোৱাৰে, যান বাহনৰ চলাচলত নিষেধাজ্ঞা দিছে যাতে যান বাহন সোমাই যান জঁটৰ সৃষ্টি কৰিব নোৱাৰে, তাৰ বাবে ইতিমধ্যে বিকল্প পথসমূহ দি দিয়া হৈছে। সেই বিকল্প পথসমূহেৰে ASTC বাছ চলিব, যি যাত্ৰীবাহী বাছ আছে ব্যক্তিগত সেইসমূহ চলাচলত কিন্তু বাধা দিয়া নাই। কিন্তু সমান্তৰালভাৱে যিসমূহ ইমাৰ্জেঞ্চি সেৱাৰ জৰুৰীকালীন সেৱাৰ যিসমূহ বাহন, সেই বাহনসমূহ কিন্তু চাইকেল ফেক্টৰী লালগণেশ্বৰলৈ আগতে যিধৰণে গৈ আছিল আজিও যাব পাৰিব বুলি যিহেতু কোৱা হৈছে। গতিকে দেখা পোৱা গৈছে দুটা পৰ্যায়ৰ যিহেতু নিৰ্বাচন ইতিমধ্যে
ভোট গ্রহণ হয়ে গেছে তৃতীয় পর্যায়লৈ মাজত মাত্র কেটামান দিন আছে। গতি এই ক্ষেত্রে বিজুলী কলিতা মেধি যাতে বিপুল ভোটত জয়ী হব পারে তার আসলে গৃহমন্ত্রীগী ইয়াত আহি উপস্থিত হবহি আর এই একটা বিশাল উৎসব অংশগ্রহণ করব, হাজার হাজার লোকে গৃহমন্ত্রীগীক সঙ্গ দিব। গতি সেই সকলখিনি গৃহমন্ত্রীগী এই রোড শোর সময় যাতে কোনো ধরনের সমস্যার সৃষ্টি হব না তার জেলা প্রশাসন আরক্ষী প্রশাসন সকলে আসলে এই মুহূর্ত সষ্টম হয়ে আছে। যান বাহন আরক্ষী এই মুহূর্তে দেখা পাইছে যে তেখেতসকলে পথ চাত কোনো ধরনের যানজটর সৃষ্টি হব নারে, যেহেতু পাঁচ বজার পর সাড়ে পাঁচ বজার ভিতর আহি ইয়াত উপস্থিত হব। আর এই সাইকেল ফ্যাক্টরীর লালগঞ্জলে প্রায় আড়াই কিলোমিটার পথত যেহেতু রোড শো করব, গতি এই সময়সাত যাতে কোনো ধরনের এই পথরে অহা যাওয়া করা লোক সকল যাতে কোনো ধরনের অসুবিধাত পড়ব না তার আসলে সকলখিনি ব্যবস্থা যেহেতু করা হয়েছে। যখন লোক আছে বিজেপি নেতা কর্মী আছে তখন ইয়াত কত রক্ষিব সেই কারণে আসলে বাঁহর বেরিকেডর ব্যবস্থা করেছে, কোরপর গৃহমন্ত্রীগীক চাব পাৰিব, কোনখিনি স্থানলৈকে আসলে কৃষ্টি সংস্কৃতি প্রদর্শন করা শিল্পী সকল আহিব পাৰিব, নেতা কর্মী সকল কত থাকিব সেই সকলখিনি পৃথকে পৃথকে ভাগ করে দিয়া হয়েছে। গতি সেই ধরনের আসলে আজি গৃহমন্ত্রীগী রোড শোটো ইয়াত অনুষ্ঠিত হব। গতি দেখা পাওয়া গেছে যে তৃতীয় পর্যায়ের যে নির্বাচন চারিটা সমষ্টি যেহেতু হব, তিনটা সমষ্টি যেহেতু বিজেপিয়ে যেহেতু মিত্র দলক এৰি দিছে, কিন্তু এটা সমষ্টি গুৱাহাটী সমষ্টিত বিজুলী কলিতা মেধি ইতিমধ্যে দেখা পাওয়া গেছে গুৱাহাটী সমষ্টির প্রতিটো অঞ্চলে অঞ্চলে নির্বাচনী প্রচার চলাইছে। ইয়ার মাজতে যাতে যি জয় সেই জয়লাভ যাতে পূর্বতে যেধরণে যেহেতু ইয়াত প্রার্থী বিজেপি প্রার্থীয়ে যেহেতু বৃহৎ ব্যবধানত আসলে জয়লাভ হয় সেই ব্যবধান যাতে কমি নাহে তার আসলে অমিত শাহ ইয়াত আজি উপস্থিত হয়ে রাইজর অভিবাদন লব, রোড শো করব, রাইজক অনুরোধ জানাব যাতে বিজুলী কলিতা মেধিক তেখেতসকলে এই যে তৃতীয় পর্যায়ের নির্বাচন তাত যাতে সহযোগিতা করে। গতি এই ক্ষেত্রে গৃহমন্ত্রীগীর এই সময়সাত যেহেতু বিয়লি সাড়ে তিন বজাত এই বর্ধা বিমানবন্দর উপস্থিত হব, তারপর পোনে পোনে আমিনগাঁওত যাব, আমিনগাঁওয়ের পর এই পথচাটো কিন্তু যে বহু লোকে কিন্তু অভিবাদন জানাব। গতি এই ক্ষেত্রে সেই সমগ্র পথচাত আমিনগাঁওয়ের পর লালগণেশ আর লালগণেশ সাইকেল ফ্যাক্টরি এই পথচাত যাতে কোনো ধরনের বাধার সৃষ্টি নয় তার এই মুহূর্তে চুকার নজর রাখিছে জেলা প্রশাসনে। বীরিণজী আপনার ধন্যবাদ জ্ঞাপন করছো, আমি পরবর্তী সময়ত পুনের সংযুক্ত হম, প্রস্তুতির বিষয়ে আপনার বুঝ লম। আর এনেদরে উবুরি খাই পড়েছে গুয়াহাটী সমষ্টির শাসকীয় বিজেপি, প্রধানমন্ত্রীর পিছত কেন্দ্রীয় গৃহমন্ত্রীগীর বিশাল রোড শো, আর এই রোড শোত আজি বারেরহনিয়া কৃষ্টি সংস্কৃতিরে গৃহমন্ত্রীগীক আদরণি জানা হব। সাইকেল ফ্যাক্টরীর লাল গলেশলৈ বৃহৎ রোড শোত অংশগ্রহণ করব কেন্দ্রীয় গৃহমন্ত্রীগীকে। পরবর্তী খবর, একটা ব্রেকিং নিউজ, যোরহাটত ধন দাবী করে আরক্ষীর জালত পড়িল দুই যুবক, ধৃত দুই যুবক মিঠু বরা আর বাবলু গগৈ, মেলেং কপাহ ধরা দুয়ে সংগ্রহ করেছিল গুন্ডা ট্যাক্স, গুন্ডা ট্যাক্সর নামত ব্যবসায়ীর দাবী করেছিল ধন, দেওবারি নিশা দুই অভিযুক্ত আটক করে আরক্ষী, ধৃত দুই যুবকক বর্তমান আরক্ষী মারথন জেরা অব্যাহত রাখিছে, মিঠু বাবলুর জড়িত আছে একটা বৃহৎ গ্যাং, দিন দুপুরতে ব্যবসায়িক পিস্তল দেখায় গুন্ডা ট্যাক্স দাবি করে আহিছে একাংশ যুবকে, যোরহাটর মেলেং কপাধরাত সংঘটিত হয়েছে এই ধন দাবির ঘটনা, পুলিন মহন্ত নামর ব্যবসায়ীজনক গুন্ডা ট্যাক্স বিচারি ভাবুকি দিছিল এটা গ্যাঙে, ধন নিদিয়ার বাবে দেওবারে জব্দ করে রাখিছিল ব্যবসায়ীগরাকীর কেইবাখনো বাহন, এটা প্রতিষ্ঠানত মাটি যোগান ধরা ব্যবসায়ীগরাকীর পৰা প্রথমে পাঁচ লাখ টাকা আর তার পিছরে পৰা প্রতিখন ডাম্পারের বিপরীতে তিনিশ টাকাকৈ দাবি করে দুর্বৃত্তর দলটোয়ে, নিজকে লাহন গ্যাঙর সদস্য বলে দাবি করা যুবক কেজনে ধন দাবিতেই ক্ষান্ত না থাকি দাবি করা ধন নিদিয়ার বাবে জব্দ করে থয় মাটি ভর্তি ডাম্পার, ইতিমধ্যে ভুক্তভোগী ব্যবসায়ীর এজাহারের ভিত্তিত দুই অভিযুক্তক আটক করে আরক্ষী, কিন্তু এতিয়াও পলাতক অবস্থাত গ্যাংটোর আন কেইবাজনও সদস্য। মোর গড়মূর এম সি এ টু নামে একটা বালিমহল আছে, সেই বালিমহল থাকার বাবে লীলাধর গাটানি মেলেং কপাধর তেখেতসকলের একটা মাটি আছে, তেওঁলোকে তাত কিবা গুদাম বনাই আছে, তার ফিলিংস এটা ফিল আপর কারণে ফিলিংস এন্ড পেলাবলে মোক আজি দশ দিনের আগত তেখেতসকলে অর্ডার দিয়ে দায়িত্ব দিয়ে, আজি মোর সেই তার কামর আরম্ভণি করবলে মোর চারিখন ডাম্পার তালে পেলাবলে যাওঁতে তাত লোকেল গুন্ডা বলে নিজকে চিনাকি দি লোকেল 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 লোরা বলে চিনাকি দি তেওঁলোকে বাবুল লাহনের মান লোরা বলে কয়, এজন বাবুল লাহনের ভাগিনে কিবা পাপু বলে কয়, তেওঁলোকে তাত মোর লোরাক দম দিয়ে আর মোর মোহরিজন লোরাজনের ভাইজনের ফোনের পর মোলে ফোন করে, ফোন করে তেওঁলোকে কয় ইয়াত কাম করবলে হলে আমার কথা পাতি লোব লাগবে, পাঁচ লাখ টাকা দিব লাগবে আর পার ডাম্পার থ্রি হান্ড্রেডকে দিব লাগবে, তেতিয়া কাম করব পাৰিব নহলে করব নোৱাৰে,
তেওঁলোকে তাক কিবা বন্দুকো দেখুৱায় কিবা চুৰি লৈ যায় এজনে কয় তহঁতি যদি আৰু কাম কৰিবলৈ তহঁতি কাটি দিম গুলিয়াই দিম এইবিলাক ভাবুকি দিয়ে বন্দুক দেখুৱাইছে হয় ডাম্পাৰ কেইখন কৰ ৰাখিছে আৰু কেইখন আছিল চাৰিখন ডাম্পাৰ আছে চাৰিখন ডাম্পাৰ এখন জেচিবি কৰ ৰাখিছে এই আপোনাৰ সেই লীলাধৰ মেলেং কপাধা বজাৰ ওচৰত যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰুৱাৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ গৌতম ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ বহু ঘটনা সংঘটিত হৈছিল গুণ্ডা টেক্স সংগ্ৰহক লৈ বহু বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল কোন এই লাহন গেং এই লাহন গেঙে কেতিয়াৰ পৰা সন্ত্ৰাস চলাই আহিছিল ইয়াৰ পূৰ্বে আপুনি বিভিন্ন প্ৰতিবেদন প্ৰস্তুত কৰিছিল য'ত একাংশ গেং বা একাংশ সংগঠনে সমান্তৰাল চৰকাৰ চলাই গৈছিল যোৰহাটত আকৌ সেই গেঙৰ সন্ত্ৰাস হয় হয় নিশ্চয়কৈ জয়ন্ত চব যে অতিকৈ পৰিতাপৰ কথা কিয়নো যোৰহাট আৰক্ষী বিশেষকৈ ভি আই পি প্ৰগ্ৰেম আৰু নিৰ্বাচনী কাম কাজক লৈ ব্যস্ত থকাৰ সুযোগ এনেধৰণৰ একাংশ অপৰাধজনিত কামত জড়িত থকা যুৱকে লৈছে আৰু তেওঁলোকে এটা সুসংগঠিত ৰূপত আত্মপ্ৰকাশ কৰিছে যি বাবুল লাহনৰ নামটো ওলাইছে বাবুল লাহন এগৰাকী অপৰাধী বুলি যোৰহাটবাসীয়ে জানে কিন্তু তেওঁ আজিৰ পৰা প্ৰায় 5-6 বছৰ পূৰ্বৰে পৰা সেই অপৰাধী অপৰাধ জগতখনৰ পৰা আঁতৰি আহি তেওঁ ব্যৱসায় বাণিজ্যত নিজকে নিয়োজিত কৰিছিলে বা তেনেধৰণৰ কোনো বাবুল লাহন জড়িত থকা কোনো কৰ্মকাণ্ডৰ কথা পোহৰলৈ অহা নাছিলে কিন্তু শেহতীয়াকৈ এই যিটো গ্ৰুপ যিটো যুৱকৰ দলে পিষ্টল দেখুৱাই চোকা অস্ত্ৰ দেখুৱাই 5 লাখ টকা দাবী কৰিছে আৰু তাত তেওঁলোকে বাবুল লাহনৰ নাম লৈছে সেয়া ভীতি সঞ্চাৰ কৰিবলৈ লৈছে নে প্ৰকৃততে বাবুল লাহন জড়িত আছে সেই কথা এতিয়ালৈকে স্পষ্ট হোৱা নাই কিন্তু আৰক্ষীয়ে ইতিমধ্যে মিঠু বৰা আৰু বাবলু গগৈক যোৱা নিশা আটক কৰিছে কৰায়ত্ব কৰিছে সোধপোছ অব্যাহত ৰাখিছে কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে আৰক্ষীয়ে এই দুজন যুৱকক কৰায়ত্ব কৰাৰ পাছতো এই মুহূৰ্তত কিছু সময় পূৰ্বে আমালৈ যিটো খবৰ আহিছে যে কপাহ ধৰাৰ সেই যিটো মাটিৰ প্লট আছিলে বা যি ব্যৱসায়িক প্ৰতিষ্ঠান স্থাপন কৰিবলৈ যোৱা হৈছে তাত আজিও যেতিয়া ডাম্পাৰে মাটি পেলাবলৈ গৈছে তেতিয়াও কিন্তু কালি টিভি স্ক্ৰীণত হয়তো যিটো আমাৰ ভিজুৱেল ওলাইছে সেই যিজন ফোনত কথা পাতি থকা যুৱক সেই যুৱকজন আহি কিন্তু বৰ্তমানো ভাবুকি প্ৰদান কৰি তাত এনেধৰণে মাটি পেলাবলৈ নোৱাৰিব বা তেওঁলোকৰ লগত কথা নাপাতিলে নোৱাৰিব তেনেধৰণে ভাবুকি প্ৰদান কৰি আছে বুলি আমি কেইমিনিটমানৰ পূৰ্বে জানিব পাৰিছোঁ গতিকে সেয়াই যদি হয় তেনেহ'লে এই কথা নিশ্চিত হৈ পৰিছে যে যোৰহাট আৰক্ষীক এনেধৰণৰ যিসমূহ যুৱকৰ দল আছে তেওঁলোকে কেৰেপেই নকৰে বা যোৰহাট আৰক্ষীৰ কোনো লোক এই যুৱকৰ দলৰ সৈতে জড়িত হৈ থাকিব পাৰে কিয়নো কালি দুজনকৈ লোকক গ্ৰেপ্তাৰ যোৰহাট আৰক্ষীয়ে কৰায়ত্ব কৰিছে কৰায়ত্ব কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰু এই ঘটনাই সমগ্ৰ যোৰহাটতে চাঞ্চল্য সৃষ্টি কৰিছে কিয়নো জয়ন্ত আপুনি মন কৰক যে যোৰহাটত ইয়াৰ পূৰ্বে যিসমূহ বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিলে দীৰ্ঘদিন ধৰি কিন্তু হাতত পিষ্টল লৈ ভাবুকি প্ৰদান কৰি ধন দাবী কৰা এনেধৰণৰ ঘটনা হোৱা নাছিলে কিন্তু শেহতীয়াকৈ যে যোৰহাটৰ পৰা মেলেঙত গৈ যদি কোনোলোকে ব্যৱসায় কৰিব বিচাৰিছে তাত যদি মেলেঙৰ যুৱকসকলক যদি একাংশ যুৱকক যদি গুণ্ডা টেক্স দিব লগা হয় তেওঁলোকে তাত যদি চিণ্ডিকেট কৰে তেনেহ'লে মুখ্যমন্ত্ৰীগৰাকীয়ে যিখিনি কথা কৈ আহিছে যে তাৰে সম্পূৰ্ণ পৰিপন্থী হৈছে আৰু ইয়াৰ বাবে সম্পূৰ্ণৰূপে দায়বদ্ধ হৈছে যোৰহাট আৰক্ষীয়ে কিয়নো যোৰহাট আৰক্ষীয়ে কেৱল এটা অজুহাত যে তেওঁলোকে নিৰ্বাচনী কামত ব্যস্ত হৈ আছিলে তেওঁলোকৰ ফ'ৰ্চ নাই বা তেওঁলোকে ভি আই পি প্ৰগ্ৰামত ব্যস্ত হৈ আছে সেই কথাখিনি কৈ ৰাইজৰ যদি জীৱন আৰু সম্পত্তি নিৰাপত্তা দিব নোৱাৰে তেনেহ'লে ৰাজহুৱাকৈ এই গেংটোৰ সৈতে আৰক্ষীয়েও হাত মিলাই থাকিব পাৰে সেই কথা আপুনি আমাক জনাইছে আৰু যাৰ বাবে হয়তো হাতে হাতে উদ্যত মাৰণাস্ত্ৰ লৈ এনেদৰে মুকলিমূৰীয়াকৈ দিনৰ পোহৰতে গুণ্ডা টেক্স সংগ্ৰহত নামিছে এই গেং হয় নিশ্চয়কৈ জয়ন্ত ইয়াক বিস্তৃত তদন্তৰ প্ৰয়োজন আছে নহ'লে আপুনি চিন্তা কৰক যে কালি দেওবাৰে দুপৰীয়া যেতিয়া 4-5 ঘণ্টাকৈ ডাম্পাৰ ৰখাই অস্ত্ৰ দেখুৱাই ভাবুকি প্ৰদান কৰি 5 লাখ টকা ডিমাণ্ড কৰিলে সেই নিৰ্বিঘ্নে আঁতৰি যাবলৈ সক্ষম হৈছিলে তাৰপিছত তেওঁলোকে জানিব গমো পাইছে যে সেই ভুক্তভোগীসকলে আৰক্ষীৰ সহায় বিচাৰিছে তাৰপিছতো তেওঁলোকে ভীতি সঞ্চাৰ হোৱা নাছিলে কিন্তু অত্যাধিক আৰক্ষীৰ ওপৰত চাপ পৰাৰ পাছত সেই দুজন যুৱকক কালি নিশা কৰায়ত্ব কৰিছে কৰায়ত্ব কৰি থানাত সোধা পোছা অব্যাহত ৰাখিছে যে তেওঁলোকৰ যিকেইটা পিষ্টলৰ কথা কোৱা হৈছে বা যি চোকা অস্ত্ৰৰ কথা কোৱা হৈছে সেয়া প্ৰকৃততে আছিল নে নাই সেই অনুসন্ধান আৰক্ষী অব্যাহত ৰাখিছে কিন্তু সেই ঘটনা অৰ্থাৎ দুজন যুৱকক কৰায়ত্ব কৰাৰ কিছু ঘণ্টাৰ পাছত আজি পুনৰ যেতিয়া সেই ব্যৱসায়ীজনে পুনৰ তালৈ যেতিয়া গাড়ী পঠিয়াইছে মাটি পেলাবৰ বাবে আৰু সম্পূৰ্ণ বৈধভাৱে চৰকাৰক কৰ পৰিশোধ কৰি সেই মাটি নিয়া হৈছে নিৰ্দিষ্ট মহলৰ পৰা তাৰ পাছত কিন্তু আজি পুনৰ একেধৰণৰ ভাবুকিৰ সন্মুখীন হৈছে পুনৰ ভাবুকি প্ৰদান কৰিছে পুনৰ ডাম্পাৰ ৰখাই থৈছে যে তাত তেওঁলোকে মাটি পেলাবলৈ নিদিয়ে তেওঁলোকে কালি যিটো দাবী দিছিলে সেই দাবীটো পুনৰবাৰ তেওঁলোকে মানি ল'ব লাগিব এনেধৰণৰ ঘটনা সংঘটিত হৈছে গতিকে এটা ধাৰণাই স্পষ্ট হৈছে যে
আরক্ষীর হয়তো তেওঁলোকৰ প্ৰতি তেওঁলোকৰ এটা ধারণা আছে যে আরক্ষী তেওঁলোকৰ বিশেষ কোনো অপকাৰ কৰিব নোৱাৰে বা আরক্ষী ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে, তাৰ বাবে হয়তো তেওঁলোকৰ মনত এইটো আত্মবিশ্বাস গঢ় লৈ উঠিছে। গতিকে যোৰহাটবাসী ৰাইজে বিচাৰিছে যে যোৰহাটখন শান্তিপূৰ্ণ আছিলে, এনে ধৰণৰ পিষ্টল লৈ গুণ্ডাটেক্স দাবী কৰা ঘটনা দীর্ঘদিন ধৰি যোৰহাটত সংঘটিত হোৱা নাছিলে, কিন্তু শেহতীয়াকৈ যোৰহাটত এই ঘটনাটোৱে সকলোকে চিন্তাত পেলাইছে, আহ্বান জনাইছে শীর্ষ আরক্ষী বিষয়াসকলক যে তেওঁলোকে ব্যবস্থা গ্রহণ করব লাগে আর কঠোরতকৈ কঠোর দৃষ্টান্তমূলক ব্যবস্থা গ্রহণ করে এনে ধরনের ঘটনা যাতে পুনরাবৃত্তি নহয় তার ব্যবস্থা গ্রহণ করব। নিশ্চয় গৌতম, আপনি দৃষ্টি রাখব সমগ্র বিষয়টির উপর, যোৰহাট আরক্ষীয়ে এই বিষয়টির কেনেদরে গ্রহণ করে, তদন্ত কেনেকুৱা পর্যায়ত আগবঢ়ায় নিয়ে আপনি দৃষ্টি রাখব। আমি পরবর্তী সময়ত সেই আপডেট আগবঢ়াম আমার দর্শকসকলক। এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করছো। আর এই লাহন গ্যাংয়ের মাস্টার মাইন্ড কোন হয়, কার নেতৃত্বত এই গ্যাংটি এনেদরে গুন্ডা টেক সংগ্রহ নামত সন্ত্রাস চলাইছে, সেই তদন্ত আরক্ষীয়ে উদ্ঘাটন করব পারিবনে, সেই প্রশ্ন এতিয়া যোৰহাট আরক্ষীলৈ। লাইভ আওয়ারত আমি খবরধারা অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতির।